দেউতা মোৰ কাম শেষ, মোৰ কাম কি শেষ হ'ল, তোমালোকক কথা দিছিলোঁ আৰু মই কথাটো ৰক্ষা কৰিলোঁ, হ'ল হ'ল মা, বহুদিন জীয়াই থাকোঁ, দেউতা মোৰ কাম শেষ, মোৰ কাম কি শেষ হ'ল, তোমালোকক কথা দিছিলোঁ আৰু মই কথাটো ৰক্ষা কৰিলোঁ, হ'ল হ'ল মা, বহুদিন জীয়াই থাকোঁ, উদ্দীপনা কলিতাক সৰু পৰা আমি হোৱা নানা ধৰণৰ কথা বতৰা কথা আগুৱাই দি তেওঁক ডাঙৰ দীঘল কৰিছে। মোৰ এটা দিনৰ কথা মনত পৰিছে, কল্পনা চাউলৰ যিদিনাখন মৃত্যু হৈছে সেই মৃত্যুৰ দিনাখন মোৰ পৰিবাৰ মিনতি কলিতা আৰু মই সৰু ছোৱালীটো ছোৱালী উদ্দীপন আমাৰ কাষতে আছে। আমি কথা বতৰা পাতি থাকোঁতে তেওঁ চিঞৰিছে, দেউতা মই কল্পনা চাবলৈ হ'ল। মই মিচিকীয়া হাঁহি মাৰি তাইক কৈছিলোঁ, তই জানো পাৰিবি, দেউতা পাৰিম, কিয় নোৱাৰিম, পাৰিবি, বোলে পাৰিম। সেই কথাটোৱে মোৰ জীৱনত এটা উৎসাহ যোগাইছিলে আৰু কোনো দিন সিহঁতক পঢ়া শুনা কৰাৰ পৰা অন্যমুখী হ'বলৈ দিয়া নাছিলোঁ। তেওঁলোকে সুন্দৰকৈ পঢ়িছিল, তেওঁলোকে 92, 98, 99লৈকে নম্বৰ পায়। মোৰ আনন্দ লাগিছিলে, এই ৰখাবগৈ মোৰ কথাটো, তাই কল্পনা চাউলা হ'বই এই ভাৱটো মোৰ আছি আহিছিলে। তেতিয়া তেওঁক কৈছিলোঁ, মা শক্তি সাহস আৰু মনোবল এই তিনিটা মানুহক ঈশ্বৰে দিছে, এই ঈশ্বৰে দিয়া শক্তিকেইটা যদি তোমালোকে প্ৰয়োগ কৰা কোনোদিন কোনো কামৰ পৰা পিছ পৰি যাব নালাগে। ষ্ট্ৰেংথ ভিগাৰ উইল অফ মাইণ্ড এইটো সদায় ৰাখিবলৈ যত্ন কৰিবা। সেইমতে ছোৱালীতে ৰাখিছিল, ছোৱালীতে ৰাখিলে ৰাখিছিল আৰু বাস্তৱত তেওঁ এই সপোনটো কঢ়িয়ালে আৰু তেওঁ আমাৰ জীৱনলৈ এটা আনন্দমুখৰ পৰিৱেশ পৰিয়ালটোলৈ হওক, দেশখনলৈ হওক, গাঁওখনলৈ হওক যিবোৰ দিয়াত মই বৰ আনন্দিত হৈছোঁ। কালি অভিযানৰ পাছত আপোনালোকে ফোনত যোগাযোগ কৰিছেনে? কৰিছে, মোৰ হৃদয়খন আনন্দৰে উপচি পৰিছিল। কালি আপোনাক যেতিয়া সফল হ'ল অভিযান, তাৰপিছত আপোনালোকক যোগাযোগ কৰিছিলনে? কৰিছে। কি কৈছে তেখেতে? সিহঁত, দেউতা মোৰ কাম শেষ, মোৰ কাম কি শেষ হ'ল, তোমালোকক কথা দিছিলোঁ আৰু মই কথাটো ৰক্ষা কৰিলোঁ, হ'ল হ'ল মা, বহুদিন জীয়াই থাকোঁ। যোৱাকালি 23 আগষ্ট তাৰিখে চন্দ্ৰযান-3 দক্ষিণ মেৰুত অৱতৰণ কৰাৰ লগে লগে সমগ্ৰ বিশ্বৰ চকু ভাৰতবৰ্ষৰ ওপৰত আছিলে আৰু সফলতাৰে অৱতৰণ কৰাৰ বাবে আমি ভাৰতবাসী হিচাপে গৌৰৱান্বিত। এইখিনিতে আমি উল্লেখ কৰিব বিচাৰিছোঁ যে যোৱাকালিলৈকে আমি অসম ৰাজ্যৰ দুগৰাকী বিজ্ঞানী এই টীমটোৰ লগত জড়িত আছে বুলি গম পাইছিলোঁ, লখিমপুৰৰ চয়ন দত্ত, তিনিচুকীয়াৰ নিধি শৰ্মা। কিন্তু আমি যোৱাকালি সন্ধিয়া সময় গম পালোঁ যে শোণিতপুৰ জিলাৰ জামগুৰিহাটৰ বাঁহবাৰী সত্ৰ গাঁৱৰ উদ্দীপনা কলিতাও চন্দ্ৰযান-3 ৰকেট নিৰ্মাণৰ পৰা গোটেই বিষয়টোৰ লগত তেওঁ জড়িত আছিলে আৰু সফলতাৰে যি চন্দ্ৰযান-3 অৱতৰণ কৰিলে তাৰ বাবে আমি এগৰাকী অসমীয়া হিচাপে, এগৰাকী জামগুৰিয়ান হিচাপে গৌৰৱ অনুভৱ কৰিছোঁ। এইখিনিতে আমি এটা কথা ক'বই লাগিব যে ভাৰতবৰ্ষৰ উত্তৰ পূব প্ৰান্তৰ এই অসম ৰাজ্য, এটা সময়ত হয়তো অসম বুলি ক'লে ডক্টৰ ভূপেন হাজৰিকাই সেই সময়ত গাইছিলে যে জংলী জংলী মোক দুনিয়াই কয়, জংঘলেই মোৰ ঘৰ, হয়তো অসমক কোনো চিনি পোৱা নাছিলে। কিন্তু আজি লাডলীনা বৰগোহাঁয়ে হওক, জুবিন পাপনেই হওক, আমাৰ অসমীয়া সন্তানসকলে ভাৰতবৰ্ষ তথা অসমক বিশ্বৰ বুকুত জিলিকাই তুলিবলৈ সক্ষম হৈছে। তেনেদৰে যোৱাকালিৰে চন্দ্ৰ অভিযানত জামগুৰিয়া জীয়ৰী তথা অসমৰ জীয়ৰী উদ্দীপনা কলিতাই অংশগ্ৰহণ কৰি যি সফলতা অৰ্জন কৰিলে তাৰ বাবে আমি অসমীয়া হিচাপে গৌৰৱ অনুভৱ কৰিছোঁ। আৰু এনেদৰে অসমীয়াৰ যি অগ্ৰগতি, সেই অগ্ৰগতি অব্যাহত থাকক, বিশ্বৰ বুকুত অসম সদায় জিলিকি থাকক, এয়ে আমি এই মুহূৰ্তত কামনা কৰিছোঁ।